পৰৱৰ্তী খবৰ ঝাৰখণ্ডৰ ৰাজনৈতিক লৈ মন্ত্ৰী পীযুষ হাজৰিকাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ঝাৰখণ্ডৰ চৰকাৰক দুৰ্নীতিগ্ৰস্ত চৰকাৰ আখ্যা দিছে ঝাৰখণ্ডৰ কোনো বিধায়কে চৰকাৰ সলনিৰ চেষ্টা কৰিব পাৰে আমি এইবোৰত জড়িত নহয় মই কুমাৰ জয়মঙ্গলক 15 বছৰ ধৰি চিনি পাওঁ তেওঁ সিদিনা মুখ্যমন্ত্ৰীৰ সাক্ষাতৰ কথা কোৱা নাছিল মোক লগাবলৈ মুখ্যমন্ত্ৰীয়ে বেলেগ বিধায়কৰ সহায় লোৱাটো প্ৰয়োজন নাই মুখ্যমন্ত্ৰীয়ে নিজেই লোভ দিব পাৰিলেহেঁতেন জয়মঙ্গলক দিল্লীত 7 দিন পূৰ্বে মুখ্যমন্ত্ৰীয়ে লগ পাইছিল এইটো মিছা আৰু মনে ধৰা অভিযোগ মই কোনো টুইট ডিলিট কৰা নাই জয়মঙ্গলৰ অভিযোগ অস্বীকাৰ কৰিছে পীযুষ হাজৰিকাই জয়মঙ্গলে মানসিক ভাৰসাম্য হেৰুৱা বুলি মন্তব্য কৰিছে পীযুষ হাজৰিকাই আৰু যিহেতু প্ৰথমে এই সমগ্ৰ ঘটনা আৰম্ভণি হৈছিল যেতিয়া হাওৰাত ঝাৰখণ্ডৰ তিনিজন কংগ্ৰেছী বিধায়কক টকাসহ কৰায়ত্ব কৰা হৈছিল 49 লাখ নগদ তেওঁলোকৰ গাড়ীত পোৱা গৈছিল আৰু CID লৈ যিহেতু এই সমগ্ৰ কেছটো হস্তান্তৰ কৰা হৈছে এতিয়া সন্দেহ প্ৰকাশ কৰা হৈছে যে তেওঁলোক গুৱাহাটীলৈ আহিছিল গুৱাহাটীৰ আহি মুখ্যমন্ত্ৰীক অসমৰ মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিছিল আৰু তাৰ মাজতে হঠাৎ জয়মঙ্গল নামৰ এই বিধায়কজনে ঝাৰখণ্ডৰ আৰক্ষী থানাত গোচৰ ৰুজু কৰিছে যে তেওঁক 10 কোটি টকাৰ টোপ দিয়া হৈছিল যাতে তেওঁ দল সলনি কৰে আৰু বিজেপিৰ দললৈ আহি এক প্ৰকাৰ মন্ত্ৰিত্ব পদৰ বাবে তেওঁক লোভ দিয়া হৈছিল বুলি কোৱা হৈছে আৰু 10 কোটি টকাৰ লোভ দিয়া হৈছিল বুলি কোৱা হৈছে কিন্তু সেই সকলো অভিযোগ খণ্ডন কৰা হৈছে পীযুষ হাজৰিকাৰ তৰফৰ পৰা আৰু মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে নস্যাত কৰিছে এই সকলো অভিযোগ আমি পীযুষ হাজৰিকাৰ মন্তব্য শুনাই লৈছো ঝাৰখণ্ডৰ চৰকাৰখন এখন অতি কৰাপ চৰকাৰ তাৰ কোনোবা বিধায়কে চৰকাৰখন চেঞ্জ কৰিব বিচাৰে আমিতো নাজানো আমি তাৰ লগত জড়িতও নহয় মই এইটো কৈছোঁ মই যিজন বিধায়কে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নাম লৈ এখন এফআইআৰ দিছিলে কৈছিলে যে যিকেইজন ব্যক্তি কৰায়ত্ব হৈছে যিকেইজন বিধায়ক কৰায়ত্ব হৈছে বেংগলত তেওঁলোকে এই বিধায়কজনক মাতিছিলে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক লগ ধৰাই দিম বুলি কৈছিলে এফআইআৰ দিয়াৰ সময়ত এই বিধায়কজনে জয় কুমাৰ মংগল বুলি বিধায়কজনে অনুপ সিং ওৰফে মই 15 বছৰ চিনি পাওঁ মই আগতে যেতিয়া কংগ্ৰেছত আছিলোঁ তেওঁ আছিলে গতিকে তেওঁতো সেইদিনা কোৱা নাছিলে যে ময়ো লগ পাইছিলোঁ কৈছিল নেকি কৈছিল নেকি কৈছে যে মোক লোভ দিছে মোক লোভ দিছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰক লগ কৰাই দিব আৰু মোক টকা পইচা দিব আৰু অসমলৈকে লৈ যাব এই কথাটো পৰহিদিনা তেওঁ কৈছিল নেকি আজিহে কৈছে আজি বোলে কৈছে বোলে মইতো পাব্লিক ডমেইনত লগ পাইছোঁ পৰহিদিনা কৈছিল নেকি আৰু মোৰ প্ৰশ্নটো এইটো যদি মুখ্যমন্ত্ৰী ডাঙৰীয়াই বেলেগ কোনোবা বিধায়কক লগাব লাগিলে তেওঁক লোভ দিবলৈ তেওঁতো নিজেও দিব পাৰিলে হয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজেও দিব পাৰিলে হয় গতিকে এইটো বেবুনীয়া মিছা কথা মনে সজা দুষ্ট মানুহৰ কাম এইটো